ভ্ৰাম্যমনৰ নাহা নহয় আহিছিলে, মোক কৈছিলোঁ যে এটা বছৰ কেনেবাকে পাৰি নেকি, কিন্তু নাজানো আগন্তুক দিনত যিহেতু মোৰ এটা ডাঙৰ বিষয়বাব এটা আছে, ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ মহিলা মৰ্চাৰ সভানেত্ৰী, গতিকে এই পদটোত থকাৰ পিছত কিছু দিগদাৰী হয় কিছু বহুত সময় দিয়াৰ কাৰণে, গতিকে চাওঁ সময়ে আচলতে কথা কয়, কাৰণ ৰাজনীতিত পটভূমিবিলাক খুব তাৎক্ষণিকভাৱে সলনি হয়, গতিকে ৰাজনৈতিক পটভূমি চাইহে সিদ্ধান্তবিলাক ল'ম। মোৰ প্ৰথম পৰিচয়টো হৈছে সাংস্কৃতিক ক্ষেত্ৰখনৰ পৰা, ইয়াৰ জৰিয়তেহে মই ৰাজনৈতিক ক্ষেত্ৰখনত স্থান লাভ কৰিছোঁ, গতিকে সাংস্কৃতিক মন জানে এইটো বিশাল হয়, গতিকে ক'ৰবাত খেলিছোঁ, ক'ৰবাত খেলুৱৈসকলক প্ৰেৰণা দিবৰ কাৰণে চেষ্টা কৰিছোঁ, ক'ৰবাত হয়তো নাটকৰ মাধ্যমেদি প্ৰেৰণা দিবৰ কাৰণে যত্ন কৰিছোঁ য'ত যেনেকৈ পাৰিছোঁ, কাৰণ সাংস্কৃতিক পথাৰখন বহুত বিশাল হয়, বহুত ডাঙৰ হয়, আৰু এইখন পথাৰত থাকি যিটো আনন্দ পোৱা যায় মোৰ বোধেৰে কোনো এখন মঞ্চত নাপায়, গতিকে মৃত্যুৰ সময়লৈকে সেই অভিনেত্ৰী হিচাপেই বা সাংস্কৃতিক কৰ্মী হিচাপেই মই ইয়াৰ পৰা যাব বিচাৰিছোঁ, গতিকে ভাল পৰিৱেশ এটা সৃষ্টি কৰাৰ ক্ষেত্ৰত যদি ক'ৰবাত নহয় ক'ৰবাত আমাৰ যদি অকণমানো অৱদান আমি দি থৈ যাব পাৰোঁ সেইটো জীৱন সাৰ্থক হ'ব। ভ্ৰাম্যমনৰ নাহা নহয় আহিছিলে, মোক কৈছিলোঁ যে এটা বছৰ কেনেবাকে পাৰি নেকি, কিন্তু নাজানো আগন্তুক দিনত যিহেতু মোৰ এটা ডাঙৰ বিষয়বাব এটা আছে, ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ মহিলা মৰ্চাৰ সভানেত্ৰী, গতিকে এই পদটোত থকাৰ পিছত কিছু দিগদাৰী হয় কিছু বহুত সময় দিয়াৰ কাৰণে, গতিকে চাওঁ সময়ে আচলতে কথা কয়, কাৰণ ৰাজনীতিত পটভূমিবিলাক খুব তাৎক্ষণিকভাৱে সলনি হয়, গতিকে ৰাজনৈতিক পটভূমি চাইহে সিদ্ধান্তবিলাক ল'ম। মোৰ প্ৰথম পৰিচয়টো হৈছে সাংস্কৃতিক ক্ষেত্ৰখনৰ পৰা, ইয়াৰ জৰিয়তেহে মই ৰাজনৈতিক ক্ষেত্ৰখনত স্থান লাভ কৰিছোঁ, গতিকে সাংস্কৃতিক মন জানে এইটো বিশাল হয়, গতিকে ক'ৰবাত খেলিছোঁ, ক'ৰবাত খেলুৱৈসকলক প্ৰেৰণা দিবৰ কাৰণে চেষ্টা কৰিছোঁ, ক'ৰবাত হয়তো নাটকৰ মাধ্যমেদি প্ৰেৰণা দিবৰ কাৰণে যত্ন কৰিছোঁ য'ত যেনেকৈ পাৰিছোঁ, কাৰণ সাংস্কৃতিক পথাৰখন বহুত বিশাল হয়, বহুত ডাঙৰ হয়, আৰু এইখন পথাৰত থাকি যিটো আনন্দ পোৱা যায় মোৰ বোধেৰে কোনো এখন মঞ্চত নাপায়, গতিকে মৃত্যুৰ সময়লৈকে সেই অভিনেত্ৰী হিচাপেই বা সাংস্কৃতিক কৰ্মী হিচাপেই মই ইয়াৰ পৰা যাব বিচাৰিছোঁ, গতিকে ভাল পৰিৱেশ এটা সৃষ্টি কৰাৰ ক্ষেত্ৰত যদি ক'ৰবাত নহয় ক'ৰবাত আমাৰ যদি অকণমানো অৱদান আমি দি থৈ যাব পাৰোঁ সেইটো জীৱন সাৰ্থক হ'ব।